নমস্কাৰ বন্ধুসকল, আপোনাৰ সকলোলৈ কেৰিয়াৰ ৱৰ্ল্ডলৈ বহুত বহুত স্বাগতম। আজি পুনৰ এক নতুন নিয়োগ বাৰ্তালৈ মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা থাকিল আজিৰ ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব, ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, আপোনালোকে মতামত জানিবলগীয়া থাকিলে কমেণ্ট কৰিব, আৰু যদি প্ৰথমবাৰৰ বাবে আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড চেনেলটো আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ডি চি অফিচ যোৰহাটত নতুন কিছুমান ভেকেঞ্চিৰ কাৰণে ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যন দিয়া হৈছে। আহকচোন চাওঁ ডি চি অফিচ যোৰহাটত কি কি পষ্টৰ কাৰণে নটিফিকেশ্যন দিয়া হৈছে, কি ধৰণে আবেদন কৰিব লাগিব, সকলোবোৰ কথা আজি আমি ইয়াত আলোচনা কৰিম। ডি চি অফিচ যোৰহাটৰ ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যন দিয়া হৈছে, য'ত নেম অফ পষ্ট হৈছে জুনিয়ৰ এছিষ্টেণ্ট। ইয়াত টোটেল নাম্বাৰ অফ পষ্ট আছে 13টা। এই পষ্টখিনি পুনৰ কেটেগৰিজ ভাগ কৰি দিয়া হৈছে, য'ত আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে আছে 7টা পষ্ট, অ' বি চিৰ কাৰণে আছে 3টা পষ্ট, আৰু এছ চিৰ কাৰণে 1টা, এছ টি প্লেইনৰ কাৰণে আছে 1টা পষ্ট, আৰু ডিফাৰেণ্টলি এবল পাৰ্চনৰ কাৰণে আছে 1টা পষ্ট, য'ত আপোনাৰ পে' পেন অৰ্থাৎ আপোনাৰ চেলেৰি হ'ব 14,000 টকাৰ পৰা 49,000 টকা, আৰু আপোনাৰ গ্ৰেড পে' হ'ব 6,200 টকা। যিহেতু এইটো ডি চি অফিচ যোৰহাটৰ ৰিক্ৰুইটমেণ্ট হয়, ইয়াৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। তাৰ কাৰণে আপোনালোকে ভিজিট কৰিব লাগিব www.dcofficejorhat.in। এই ৱেবছাইটটোত ভিজিট কৰি আপোনালোকে ডি চি অফিচ যোৰহাটৰ এই জুনিয়ৰ এছিষ্টেণ্ট এই পদ পষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব। অনলাইন এপ্লাই কৰিব পাৰিব আপোনালোকে 20 ছেপ্টেম্বৰৰ পৰা, আৰু য'ত আপোনাৰ লাষ্ট ডেট হৈছে এপ্লাই কৰা 3 অক্টোবৰ 2018। নেক্সট চাওঁ আহক ইয়াত আৰু আন কি কি ক্ৰাইটেৰিয়া দিয়া আছে, আৰু এই পষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন কি বিচৰা হৈছে। প্ৰথমতে ইয়াত এজ ক্ৰাইটেৰিয়া দিয়া আছে, এই পষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনাৰ মিনিমাম এজ 18 বছৰৰ পৰা মেক্সিমাম আপুনি 46 বছৰ বয়সলৈকে কাউণ্ট এপ্লাই কৰিব পাৰিব, য'ত আপোনাৰ এজ কাউণ্ট কৰা হ'ব 1 জানুৱাৰী 2018লৈকে। যদি আপোনাৰ বয়স 18 বছৰৰ পৰা 40 বছৰ ভিতৰত হয় তেতিয়াহ'লে আপোনালোকে এই পষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব। নেক্সট ইয়াত আপোনাৰ এজ ৰিলেক্সেশ্যন দিয়া আছে, এছ চি এছ টি আৰু অ' বি চি কেটেগৰী কেণ্ডিডেটসকলৰ এজ পাৰ গভ ৰুল অনুসৰি। নেক্সট চাওঁ এডুকেশ্যনেল কোৱালিফিকেশ্যন কি বিচৰা হৈছে এই পষ্টকেইটাত আবেদন কৰিবৰ কাৰণে। এই পষ্টকেইটাত আবেদন কৰিবৰ কাৰণে আপুনি গ্ৰেজুৱেট মিনিমাম মানে এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াত বিচাৰিছে, আপুনি গ্ৰেজুৱেট পাছ হ'লে হ'ব যিকোনো ষ্ট্ৰীমৰ পৰা, অৰ্থাৎ আপুনি গ্ৰেজুৱেশ্যন আপোনাৰ যদি কমপ্লিট হৈছে আপোনাৰ আৰ্টছ ছায়েন্স অথবা কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনাৰ গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে যিকোনো ৰেকগনাইজ ইউনিভাৰ্চিটিৰ পৰা, তেতিয়াহ'লে আপোনালোকে এই পষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। লগতে ইয়াত কোৱা হৈছে যে এই পষ্টকেইটাৰ কাৰণে আবেদন কৰিবৰ কাৰণে আপোনাৰ বেছিক কম্পিউটাৰ নলেজ থাকিব লাগিব, যেনে আপুনি এম এছ উইণ্ডোজ, লিনাক্স, মেক, এক্সেল, পাৱাৰ পইণ্ট, ডি টি পি, ইংলিছ, আসামিজ, ইন্টারনেটত কাম করে, এই সকলবোৰ আপুনি ভালদৰে জানিব লাগিব। লগতে আপোনাৰ ছমাহৰ ডিপ্লোমা থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত, তেতিয়াহ'লে আপোনালোকে এই পষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। নেক্সট চাওঁ এই পষ্টকেইটাৰ কাৰণে ৰিটেন টেষ্টত কি কি থাকিব, ইয়াৰ চিলেবাছটো কি দিয়া হৈছে। ইয়াৰ কাৰণে আপোনালোকে ৰিটেন টেষ্ট এটেণ্ড কৰিব লাগিব, যিসকল কেণ্ডিডেটে ৰিটেন টেষ্টত কোৱালিফাই হ'ব অৰ্থাৎ ৰিটেন টেষ্টত পাছ কৰিব তেওঁলোকক কম্পিউটাৰ টেষ্টৰ কাৰণে মতা হ'ব। ৰিটেন টেষ্টত আপোনাৰ ইয়াত টোটেল মাৰ্কছ থাকিব 150 মাৰ্কছ, য'ত 150 মাৰ্কছক ডিভাইড কৰা হৈছে, য'ত আপোনাৰ ইংলিছত থাকিব 75 মাৰ্কছ, জেনেৰেল নলেজত থাকিব 50 মাৰ্কছ, কোৱান্টিটিভ এপ্টিটিউডত থাকিব 25 মাৰ্কছ। আপোনাৰ টোটেল 150 মাৰ্কছৰ ৰিটেন টেষ্ট হ'ব, তাৰপাছত আপোনাৰ কম্পিউটাৰ টেষ্ট হ'ব কম্পিউটাৰ থিয়ৰীৰ ওপৰত, য'ত থাকিব আপোনাৰ 50 মাৰ্কছ, আৰু আপোনাৰ লেংগুৱেজ স্কিলৰ ওপৰত টেষ্ট হ'ব 50 মাৰ্কছ। অৰ্থাৎ আপোনাৰ ৰিটেন টেষ্টত থাকিব 150 মাৰ্কছ, তাৰপিছত আপোনাৰ কম্পিউটাৰ থিয়ৰীত এক্সট্ৰাকৈ থাকিব 50 মাৰ্কছ, আৰু লেংগুৱেজ স্কিলত থাকিব 50 মাৰ্কছ। আৰু যিসকল কেণ্ডিডেটে ৰিটেন টেষ্ট টেষ্টত কোৱালিফাইড অৰ্থাৎ 40 ষ্টেট কেণ্ডিডেটসকলক কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্টৰ কাৰণে মাতা হ'ব, য'ত কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্টত টোটেল মাৰ্কছ থাকিব 50 মাৰ্কছ। এই পষ্টকেইটাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ অফলাইন আবেদন কৰিব নালাগে, ইয়াৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। তাৰ কাৰণে আপোনালোকে ভিজিট কৰিব লাগিব ডি চি অফিচ যোৰহাটৰ যিটো ৱেবছাইট দিয়া আছে ডি চি অফিচ যোৰহাট.in। এই ৱেবছাইটটোত ভিজিট কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব, য'ত আপোনাৰ এপ্লাই কৰা অনলাইন লিংকটো ষ্টাৰ্ট হ'ব 20/9/2018 অৰ্থাৎ 20 ছেপ্টেম্বৰ 2018ৰ পৰা আপোনালোকে এই পষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াত দিয়া ৱেবছাইটটোত। অনলাইন এপ্লাই কৰাৰ সময়ত ইয়াত কিছুমান ডকুমেণ্ট আপোনালোকে দিব লাগিব, তাৰ কাৰণে আপোনালোকে আপলোড কৰিব লাগিব। আপোনালোকে এই ডকুমেণ্টখিনি আগতীয়াকৈ যাতে স্কেন কৰি ৰেডি কৰি ৰাখে, তাৰ কাৰণে আপোনালোকৰ লাগিব পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, আপোনাৰ এডমিট কাৰ্ড অথবা পাছ চাৰ্টিফিকেট অথবা মাৰ্কশ্বীট, আপোনাৰ মেট্ৰিকৰ আপোনাৰ লাগিব গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বীট, কম্পিউটাৰ প্ৰফিচিয়েঞ্চি আপোনাৰ চাৰ্টিফিকেট দিব লাগিব, আপোনাৰ কাষ্ট চাৰ্টিফিকেট জমা দিব লাগিব। আপুনি যদি হিয়াৰিং ইম্পেয়াৰ কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে ইয়াত মেডিকেল চাৰ্টিফিকেট জমা দিব লাগিব, অৰ্থাৎ আপলোড কৰিব লাগিব। আপোনাৰ সকলোৱে যাতে এই পষ্টকেইটাত এপ্লাই কৰাৰ আগতে এই সকলোখিনি ডকুমেণ্ট স্কেন কৰি ৰেডি কৰি লয়, তাৰপিছত আপোনালোকে যাতে এই পষ্টকেইটাৰ কাৰণে এপ্লাই কৰে। আশা থাকিল আজিৰ ভিডিঅ'টোৰ পৰা আপোনালোক সকলো নিশ্চয় উপকৃত হ'ব। যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, আপোনালোকে কিবা মতামত জানিবলগীয়া থাকিলে কমেণ্ট কৰিব, আৰু যদি প্ৰথমবাৰৰ বাবে আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড চেনেলটো আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম এনেকুৱা ধৰণৰ নতুন নতুন নিয়োগ পাতালৈ, নতুন নতুন ৰিক্ৰুইটমেণ্ট হ'বলৈ, নতুন নতুন এডমিশ্যন হ'বলৈ চাই থাকিব আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড। ধন্যবাদ।